এই ভিডিঅ'টোৰ বাবে নেশ্যনেল ইনকামৰ ভেলু এডেড মেথডটোৰ ৰিলেটেড এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ আৰু প্ৰব্লেমটো লৈছোঁ ছেকেণ্ড ইয়াৰৰ চেম্পল পেপাৰৰ পৰা। কুৱেশ্যনত দিছে কেলকুলেট নেট ভেলু এডেড এট ফেক্টৰ কষ্ট ফ্ৰম দ্য ফলোয়িং ডাটা। মানে আমি NVA:AT FC উলিয়াব লাগে। কি কি ইনফৰমেশ্যন দিয়া আছে চাই ল'ব লাগিব ফাৰ্ষ্টতে। নাম্বাৰ 1ত দিছে ফিক্সড কেপিটেল গুডছ, ডেট ইজ প্লান্ট মেচিনাৰী এইবিলাকৰ ভেলুজ দিয়া আছে। লগতে দিছে ডমেষ্টিক চেলছ মানে কাণ্ট্ৰিখনৰ ভিতৰত কিমান চেল হৈছে, দেন চেঞ্জ ইন ষ্টক ডেট ইজ ক্লজিং ষ্টক মাইনাছ অপেনিং ষ্টকৰ ভেলু দিয়া আছে। লগতে দিছে এক্সপৰ্টছ, দেন ছিংগল ইউজ প্ৰডিউচাৰ গুডছ আৰু লাষ্টত দিছে নেট ইনডাইৰেক্ট টেক্সেছ। চ' প্ৰব্লেমটোৰ সলিউশ্যন ষ্টাৰ্ট কৰোঁ। ইয়াতে যিখিনি আইটেমছ দিয়া আছে সেই আইটেমছখিনি ৰিলেটিং টু ভেলু এডেড মেথড অফ মেজাৰমেণ্ট অফ নেশ্যনেল ইনকাম। এই কথাটো তুমি প্ৰব্লেমটোৰ আইটেমছখিনি চাই গম পাব লাগিব। ইয়াতে আমাক উলিয়াব দিছে NVA:AT FC ডেট ইজ নেট ভেলু এডেড এট ফেক্টৰ কষ্ট। অলপ টাইমৰ বাবে আমাক যি উলিয়াব দিছে সেইটো ছাইডত ৰাখি নেশ্যনেল ইনকামৰ ভেলু এডেড মেথডেৰে কেনেদৰে ভেলু এডেড উলিয়াই তাক মনত পেলাব লাগিব। ভেলু এডেডৰ ফৰ্মুলাটো হৈছে ভেলু এডেড ইজ ইকুৱেল টু ভেলু অফ আউটপুট মাইনাছ ইণ্টাৰমিডিয়েট কনজামশ্যন, অৰ্থাৎ মূল্য সংযুক্ত ইকুৱেলছ উৎপন্নৰ মূল্য মাইনাছ মধ্যৱৰ্তী উপভোগ। যদি আমাক ভেলু অফ আউটপুট দিয়া নাথাকে তেতিয়া কেনেদৰে উলিয়াম যে চেলছ প্লাছ চেঞ্জ ইন ষ্টক ডেট ইজ এই দুটা প্লাছ কৰিলে আমি ভেলু অফ আউটপুট পাম মাইনাছ ইণ্টাৰমিডিয়েট কনজামশ্যন। আকৌ যদি চেঞ্জ ইন ষ্টকৰ ভেলু দিয়া নাথাকে তেনেহ'লে কি কৰি দিবা যে ক্লজিং ষ্টক মাইনাছ অপেনিং ষ্টক কৰি দিবা। এইটো প্ৰব্লেমত যিহেতু আমাক নাম্বাৰ 3ত চেঞ্জ ইন ষ্টকৰ ভেলু দিয়া আছে, চ' মই ফৰ্মুলাটো এইখিনিতে ষ্টপ কৰি দিছোঁ। এতিয়া ফৰ্মুলাত যি যি এলিমেণ্টছ আছে সিহঁতৰ ভেলুজবিলাক কুৱেশ্যনত বিচাৰা। ফাৰ্ষ্টতে আমাক লাগিব চেলছ। ইয়াতে ক'ৰবাত আছেনে চেলছ বুলি? আছে, কিন্তু ডাইৰেক্টলি চেলছ বুলি নাই। ইয়াতে দিছে ডমেষ্টিক চেলছ আৰু এক্সপৰ্টছ, মানে কাণ্ট্ৰিখনৰ ভিতৰত চেল হৈছে 200 লাখ আৰু কাণ্ট্ৰিখনে ফৰেনত এক্সপৰ্ট কৰিছে 10 লাখ। এই দুটা ভেলুজ মিলি হ'ব চেলছ। চ' চেলছৰ ঠাইত মই লিখি দিছোঁ যে ডমেষ্টিক চেলছ প্লাছ এক্সপৰ্টছ, এই দুটা মিলি টোটেল চেলছ। দেন ফৰ্মুলাত প্লাছ কৰিব লাগিব টোটেল চেলৰ লগত চেঞ্জ ইন ষ্টক। চেঞ্জ ইন ষ্টকৰ ভেলু আমাক দিয়া আছে -10। চ' আমি ফৰ্মুলা মতে প্লাছ হয় প্লাছ দিছোঁ, দেন -10। চ' চেঞ্জ ইন ষ্টক ইয়াৰ ভেলুটো লিখি দিলোঁ। এতিয়া লিখিব লাগিব ইণ্টাৰমিডিয়েট কনজামশ্যন। ইণ্টাৰমিডিয়েট কনজামশ্যন মানে কোনটো ভেলু? যে ফাৰ্মবিলাকে প্ৰডাকশ্যন কৰিবৰ বাবে যিবিলাক ৰ' মেটেৰিয়েলছ কনজিউম কৰে সেইবিলাকত খৰচ কিমান হৈছে। ইয়াতে আমাক ডাইৰেক্টলি ইণ্টাৰমিডিয়েট কনজামশ্যনৰ ভেলু দিয়া নাই, কিন্তু ইয়াতে এটা আইটেম দিয়া আছে যে ছিংগল ইউজ প্ৰডিউচাৰ গুডছ, মানে প্ৰডিউচাৰে ওৱান টাইম ইউজ কৰা গুডছৰ ভেলু দিয়া আছে 120 লাখ। চ' এই ভেলুটোৱে হ'ব ইণ্টাৰমিডিয়েট কনজামশ্যনৰ ভেলু, কাৰণ ৰ' মেটেৰিয়েলছবিলাক ফাৰ্মে এবাৰেই ইউজ কৰে। চ' ইণ্টাৰমিডিয়েট কনজামশ্যনৰ ঠাইত লিখি দিম যে ছিংগল ইউজ প্ৰডিউচাৰ গুডছ মাইনাছ ছিংগল ইউজ প্ৰডিউচাৰ গুডছ। চ' এইকেইটাৰ ভেলুজ আমি বহাই যাম। ডমেষ্টিক চেলছ আৰু এক্সপৰ্টছ 200 আৰু 10, 200 প্লাছ 10, দেন -10 আৰু ছিংগল ইউজ প্ৰডিউচাৰ গুডছ তাৰ ভেলু হৈছে 120, চ' -120।
210 minus 130 মাইনাছ কৰিলে আমি পাম 80 so value addedৰ amount পালো 80 lakhs মনত ৰাখিবা value added বুলি ক'লে তুমি বুজিব লাগিব gross value added at market price so আমি GVAMP ৰ value পালো 80 এতিয়া কোৱেশ্চনটোত আমাক কি উলিয়াব দিছে চোৱা আমাক উলিয়াব দিছে net value added at factor cost therefore NVA at FC ইয়াৰ ভ্যালু কাৰ পৰা উলিয়াম GVAMP ৰ পৰা উলিয়াম so GVAMP ইকুৱেলৰ ৰাইট সাইডত এতিয়া G ৰ পৰা উলিয়াব লাগে N G ৰ পৰা N উলিয়ালে কি কৰো যে মাইনাস ডেপ্ৰিচিয়েচন নেক্সট উলিয়াব লাগিব মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট তাৰ বাবে কৰিব লাগিব নেট ইনডাইৰেক্ট টেক্স মাইনাস সো এতিয়া কোৱেশ্চনৰ পৰা এই দুটাৰ ভ্যালুজ বিচাৰি উলিয়াব লাগে ফাৰ্ষ্টতে চাও ডেপ্ৰিচিয়েচন দিয়া আছে না নাই ইয়াতে কোৱেশ্চনত চোৱা ডেপ্ৰিচিয়েচন বুলি কতোৱে লিখা নাই ডেপ্ৰিচিয়েচনৰ আন এটা নাম কনজাম্পচন অফ ফিক্সড কেপিটেল তেনেকৈ দিব পাৰে কিন্তু ইয়াতে ডেপ্ৰিচিয়েচন বুলিও নাই আৰু কনজাম্পচন অফ ফিক্সড কেপিটেল বুলিও নাই সো ডেপ্ৰিচিয়েচনৰ ভ্যালুটো আমি কেনেদৰে উলিয়াম ডেপ্ৰিচিয়েচন মানে কি যে ফিক্সড কেপিটেল বা ফিক্সড এসেটছৰ ভ্যালু এবছৰত কিমান কমিল ইয়াতে চোৱা ফিক্সড কেপিটেল গুডছ লাইক প্লান্ট মেচিনছ ইকুইপমেন্টছ কিমান দিয়া আছে 15 lakhs আৰু কি কৈছে যে এক্সপেক্টেড লাইফ স্পান 5 years মানে এই 15 লাখ টকাৰ মেচিনছ প্লান্টছ ইকুইপমেন্টছ 5 বছৰ চলিব that means আমি each year 3 lakhs কে কনজিউম কৰিম মানে every year fixed capitalৰ ভ্যালু 3 লাখ কৈ কমি যাব এইটো হৈছে ডেপ্ৰিচিয়েচন ডেপ্ৰিচিয়েচনৰ ভ্যালুটো মই ইয়াতে ক্যালকুলেট কৰি দেখুৱাই দিছো depreciation is equal to fixed capital goods divided by life 15 lakhs divided by 5 years কিমানকে পৰিল যে 3 so depreciationৰ ভ্যালুটো পালো 3 এতিয়া net indirect taxes দিয়া আছে না নাই চোৱা দিয়া আছে net indirect taxৰ ভ্যালু দিয়া আছে 20 so depreciation আৰু net indirect taxes ইহত দুটাৰ ভ্যালু দুটা ফৰ্মুলাটোত বহাই দিয়া GVAMP পাইছিলো 80 depreciation পালো 3 আৰু net indirect taxes 20 আছিল না 20 7757 so net value added at factor cost তাৰ ভ্যালু পালো যে rupees 57 lakhs এইটো হৈছে আমাৰ আনসাৰ থ্যাংক ইউ